হাই গাইস, কি খবর আপোনালোকৰ? আজি বহুত দিন আমাৰ এটা আৰু ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ। এইটো ভিডিঅ'টো হৈছে কি, নিজে আৰু কেনেকৈ বস্তুটো বনাওঁ, কেনেকৈ খাওঁ, সেইটো ধৰণত আমি কেনেকৈ বনাওঁ ভাল লাগিলে আপোনালোকে এনেকৈ বনাই খাব পাৰিব। আজি হৈছে আনিছোঁ আজি এইটো কঁঠাল, আৰু কঁঠালৰ চব্জি আজি বনাম বুলি ভাবিছোঁ। ইয়াক আগতে কাটিব লাগিব, কটাৰ পিছত কেনেকৈ আমি প্ৰচেছত বনাই থাকোঁ সেইটো আপোনালোকক দেখাম। আৰু কথাটো হ'ল কি, যদি ভাল লাগে আপোনালোকে এনেকুৱা, হয়তো আপোনালোকে বেলেগ টাইপত বনাইছিল, আৰু যদি এইটো বস্তুটো ভাল লাগে আপোনাৰ বনোৱা, গতিকে ইয়াতে এনেকৈ বনাই কিনে আপোনালোকে খাব পাৰিব। যেতিয়া আমি কথাটো কাটি লওঁ, কাটি লোৱাৰ আগত অলপ লাগিব লগাব লাগিব হাতত মিঠাতেল, নহ'লে বা ইয়াত যিবিলাক আঠা হাতত লাগি যাব, গতিকে এই মিঠাতেল আৰু আমি অলপ মিঠাতেল অলপ হাতত সানি লওঁ, সানি লওঁ ইয়াত। তাৰপিছত আমি কথাটো কটা আৰম্ভ কৰোঁ। বনোৱাৰ আগতে গাইজ এইখিনি অলপমান ফ্ৰাই কৰি লওঁ, ফ্ৰাই কৰি ল'লে নৰম দি কিনে ফ্ৰাই কৰি লওঁ, তেতিয়া বেছি ভাল হ'ব। অলপকৈ ফ্ৰাই কৰাৰ পিছত তাৰপিছত আমি টকাখিনি বনাই কিনে টকাখিনি কাৰণে আমাৰ ৰেডি। সাজি লৈছোঁ এই কঁঠালৰ চব্জি, আৰু এতিয়া আমি ভাতৰ লগত এই কঁঠালৰ চব্জি খাম। এক পিছ তাৰ লগতে খাই চাওঁ কেনেকুৱা লাগছে। বহুত বহুত টেষ্ট গাইজ, আপোনালোকেও এনেকৈ যদি বনাব বিচাৰে, যদি এনেকৈ আমি বনোৱাৰ দৰে কেনে বনাব পাৰিব, আৰু বনাই খাই কেনেকুৱা লাগে নিশ্চয়
কমেন্ট করি বাইদ খাই কিনে আপনাদের কেনে গো লাগে নে আমার যেটু আমি আইতো আমার একচুয়ালি ঘরুয়া পদ্ধতি এটু আমি নিজে আমি এনেকে টাইপত আমি বনাই খাও গতি আপনাদের একবার এনেকে টাইপত বনাবো বা বানাই কিনে খাবো খাই কিনে কেনে গো লাগে কমেন্ট বক্সত জরুর জানাবো গতি আমি দিয়া এই কথা হলো সবজিরে খানা কিনি খাই লও।